কবি চন্দন শৰ্মা, আবৃত্তি ক্ষীৰেশ বৰা। মহামাৰী কৰোণা তুমি, মহামাৰী কৰোণা তুমি, আজি হৈ পৰিলা সংসাৰ ৰূপ সমগ্ৰ বিশ্ববাসী আজি কৰিলা আতংকিত। তুমি ক্ষমাযোগ্য নোহোৱা ৰঙাচিন, প্ৰথমে তুমি চীন মাতৃভূমিকো কৰিলা ওচৰ চুবুৰীয়া, লগতে লাহে লাহে আহি আমাৰ মাতৃভূমিতো প্ৰৱেশ কৰিলাহি। তোমাৰ লক্ষণে নোহোৱা হ'ল। প্ৰত্যুত্তৰ দিবলৈ সকলো সময়তে সাজু আছো আমি অসমবাসী নহওঁ সহজতে হাৰ মনা যুঁজি যাম, যেতিয়ালৈকে মহামাৰী কৰোণা তুমি আমাক এৰি নোযোৱা হাতৰি।